মৰমী পত্নীৰ বুকু উদং কৰি গুচি গ'ল তেওঁ। পিতৃ হাৰা হ'ল সাংসদ গৌৰৱ গগৈ। আমাক সকলক বিদায় দি গ'ল। উকা হ'ল ডলি গগৈৰ কপাল। অহাবাতিতি গুচি গ'ল মানুহজন। জীৱন যুদ্ধ শেষ। অন্তিম শয়নত নিতালে এনেদৰে শুই আছে অসমবাসীৰ আপোন জননেতাজন। মৰমৰ নেতাগৰাকীক অন্তিমবাৰলৈ শ্ৰদ্ধাঞ্জলি দিবলৈ ভিৰ কৰিছে সহস্ৰজন। নেতাগৰাকীৰ এই অন্তিম যাত্ৰাত চাহ হৈ ৰৈছে একমাত্ৰ পুত্ৰ গৌৰৱ। জি এম চি এইচত ভৰ্তি কৰাৰ পৰা জীৱনৰ শেষ যাত্ৰালৈ পিতৃক সংগ দিছে সাংসদ পুত্ৰই। বুকুত পিতৃ হেৰুৱাৰ বেদনালৈও গৌৰৱে পালন কৰিছে পুত্ৰ ধৰ্ম। কোলাত নিজ পুত্ৰক লৈ এনেদৰেই দিছপুৰৰ ঘৰত গৌৰৱে চিৰদিনলৈ দেউতাকক বিদায় দিয়াৰ ক্ষণ কৰিছে। কান্দো বুলিও কান্দিব পৰা নাই, সান্ত্বনা দিব পৰা নাই মাক, ভগ্নী কিম্বা পত্নী নতুবা পুত্ৰকো। অজান দেশলৈ গুচি যোৱা চিৰতৰুণ মানুহজনক এনেদৰে পত্নী, পুত্ৰ, ভগ্নী, কন্যা, নাতি, আত্মীয়ই জনালে শেষ শ্ৰদ্ধাঞ্জলি। 48 বছৰীয়া বিবাহিত জীৱনত ছাৰ দৰে সুখ দুখৰ সংগী হৈ থকা ডলি গগৈ আজি নিঃসংগ। মনৰ মানুহজন আঁতৰি যোৱাৰ দুখত কাতৰ তেওঁ। উকা কপালেৰে স্বামীৰ চৰণ চুই বিদায় দিলে পত্নীয়ে। পিতৃৰ কোচৰ পৰাই কফিনত নিথৰ হৈ পৰি ৰোৱা ককাকৰ মৃতদেহলৈ চাই ৰৈছে গৌৰৱ পুত্ৰ তথা প্ৰয়াত মুখ্যমন্ত্ৰীগৰাকীৰ কণমানি নাতিয়েক। কাহানিও নেদেখা এনে পৰিৱেশ দেখি উৎসুকতাৰে চাইছে নাতিয়েকে। শংখ কাহৰ শব্দত এনেদৰে কাণত হাত দি কাষতে বহি ৰ'ল কণমানিটি। নাতিয়েকে হয়তো বুজাই নাই যে কেতিয়াও আৰু ককাৰ সান্নিধ্য লাভ নকৰিব। কোনোদিনেই নিচুকাবলৈ নাহিব ককাক। মহানায়কৰ এই মহাপ্ৰস্থানত কেৱল গগৈৰ পৰিয়ালেই নহয়, পিতৃহীন হ'ল ৰাজ্যৰ ৰাজনৈতিক ক্ষেত্ৰ।